9 lakh দিয়ক 18 lakh লৈ যাওক এগুণত দুগুণ টকা লাগে নেকি আপোনাৰ তেন্তে আহক তেজপুৰলৈ দুগুণ টকা আদায় দিয়াৰ প্ৰলোভনৰে নগদ 9 lakh টকা আদায় লৈ ৰঙাঘৰৰ আলহী হ'ল তেজপুৰৰ দুই প্ৰবঞ্চ Yete ahok Tezpuroloi Dugun toka diar prolophonere nogot 9 lakh toka adailoi ronga ghoror alohi hol Kasim Ali aru Saiful Islam mokan la poisa loise inega chhari dise mokan je ditu karne mokan how much money liye dituk 9 lakhs all together 9 lakhs yes from us Nagalandor Kohimar ei jubok juboti haloloi mon korok egun toka adai di দুগুণ লাভ করার আশা এওঁলোকৰ মোবাইলত চিনাকি সূত্রে তেজপুৰৰ কাসিম আলী আৰু সাইফুল ইসলামক দিছিল নগদ 9 লাখ টকা দে সে দে উইল গিভ আস ডাবল মানি এক্সট্রা মানি ডাবল মানি ধন আদায় লৈ কাসিম আৰু সাইফুলে নগা যুৱক যুৱতীক ডাবল আদায় নিদিয়েহে নিদিয়ে কিছুদিনৰ পাছত মোবাইল ফোন সুইচ অফ কৰি ৰাখিলে দুই মহাপ্ৰবঞ্চকে অৱহিকত আৰক্ষীৰ কাষ চাপিল দুই নগা যুবক যুবতী আৰক্ষীৰ অনুৰোধত তেজপুৰত উপস্থিত হয় কহিমাৰ দুই যুবক যুবতী অৱহিকত আৰক্ষীয়ে পেলোৱা জালত পৰিল দুই মহাপ্ৰবঞ্চক কাসিম আলী আৰু সাইফুল ইসলাম আৰক্ষী দুই প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰি অধিক তদন্তৰ বাবে অব্যাহত ৰাখিছে মাৰাথন জেৰা 9 লাখ টকাটো লৈ পেলাই ইহঁতক পিছত কি কৰিলে কন্টেক্ট কৰা বাদ দিলে সুইচ অফ কৰি দিলে মোবাইল ফোন সেই হতে ইহঁতে কমপ্লেইন এটা দিছিলে তাৰপিছত যোৱাকালি আকৌ ইহঁতে আমাৰ থানাত কন্টেক্ট কৰিলে যে আকৌ আমাৰ পৰা 9 লাখ টকা বিচাৰি আছে তো সেই মৰমে ইহঁতক আমি মাতিলোঁ মাতি পেলাই আমি প্লেনিং এটা কৰিলোঁ তাৰপিছত প্লেনিং কৰাৰ পিছত ইহঁতক আমি চালনিবাৰী আইচি আৰু আমাৰ বৰঘাট আউটপোষ্টৰ পুলিচৰ সহযোগত দুজনক আটক কৰিব সক্ষম হৈছো বৰ্তমান আৰু ফুটপুছ চলি থকা হৈছে ইয়াৰ মানে যোনটো ৰেকেটটো আছে এটো কেনেকৈ কোট কি কোন আছে তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অসম হন্তনক অপমান অসম গৌৰৱ ৰঞ্জন গগৈক অপমান কৰা হৈছে বংগৰ বহুবল কি সাংসদ মহুৱা মৈত্ৰৰ এয়া চূড়ান্ত অসভ্যালে Social media, a hot valerian Himas Raigol Possimogor, Hankot Korakie. Sexual harassment money, Ronson Gogoi. Protome Mr. Gogoi Bliopoman. Pisat Puno, Ronson Gogoi Namlo Poman. Our Jarfala did a tipro protector system. As he Dolhong got on a protector Homa Hill did not forgot, our Hokola Mohammed Turbidate Tanat Gusor Zukurise, it a Mohammed Turbidate Zukura Gusore, Tanat Dombadise. উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশ ৰঞ্জন গগৈক যৌন নিৰ্যাতনৰ দৰে নিকৃষ্ট শব্দৰ সৈতে ৰিজালে টিএমচিৰ সাংসদ মহুৱা মৈত্ৰই বৃহস্পতিবাৰে সাংসদৰ সচিবালয়ে কেইবাটাও শব্দক অসংসদীয় আখ্যা দিছিল এই তালিকাত আছিল ছেক্সুৱেল হেৰাছমেণ্ট শব্দটো এই তালিকা প্ৰকাশৰ পিছতেই বিৰোধী শিবিৰত সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়া টিএমচিৰ সাংসদ মহুৱা মৈত্ৰই ছেক্সুৱেল হেৰাছমেণ্টৰ সলনি মিষ্টাৰ গগৈ লিখিবলৈ পৰামৰ্শ দিছিল টুইটত মহুৱাৰ এই টুইটৰ পিছতেই সমগ্ৰ অসমতে সৃষ্টি হয় তীব্ৰ প্ৰতিক্ৰিয়া কিন্তু অসমবাসীৰ প্ৰতিক্ৰিয়া তিল মানু সন্মান প্ৰদৰ্শন কৰি মহুৱাই কৰিলে ৰিটুইট এবাৰ মিষ্টাৰ গগৈৰ ঠাইত সাংসদ ৰঞ্জন গগৈ বুলি উল্লেখ কৰি পোনপটীয়াকৈ অপমান কৰিলে ন্যায়াধীশ ৰঞ্জন গগৈ প্ৰথমটো প্ৰতিক্ৰিয়া শুনাইছো মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক উপদেষ্টা পবিত্ৰ মাৰ্ঘেৰিটাৰ লগতে বিজেপি সভাপতি ভৱেশ কলিতাৰ সমগ্ৰ অসমবাসী ৰাইজক অপমান কৰিছে মই অসমৰ মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ জনাম এইটো এটা ডাঙৰ আমাৰ জাতিৰ বিৰুদ্ধে মাত মতাৰ যিটো আই পি চি ধাৰা আছে কোনো এটা জাতি ধৰ্মক লৈ কেতিয়া কোনো কাকো গালি পাৰিব নোৱাৰে সেই ধাৰাৰ অধীনত অতি শীঘ্ৰে মহুৱা মৈত্ৰক অসমৰ জেলত কোনো এখন জেলত একেবাৰে কঠোৰতম শাস্তি তেওঁক প্ৰদান কৰিব লাগে জেলত ভৰাব লাগে অসম আৰক্ষীয়ে আৰু ডি জি পি মহোদয়ক অনুৰোধ জনাইছোঁ এয়া অতি শীঘ্ৰে পদক্ষেপ গ্ৰহণ কৰিব লাগে মহুৱা মৈত্ৰক জেলত ভৰাব লাগে কেনেকুৱা ধৰণৰ ৰাজনীতি কৰিছে তেওঁলোকে জানে একচুৱেলি কোনো মহুৱা মৈত্ৰ এতিয়া অসমত কোনো স্থান নাই তেওঁৰ মন্তব্যক অসমৰ মানুহে এই গৰিহণা দিব আমি দিব নালাগে না জনসাধাৰণে দিব তেওঁ আচলতে ভাৰতৰ বা অসমৰ ইতিহাস ভূগোল একো নাজানে যেনেই বোধ হয় আৰু ইমান ধৃষ্টতা ইমান মূৰ্খামি আৰু ইমান বেয়াকৈ যে এটা জাতি জনগোষ্ঠী এটা সম্প্ৰদায় এটা এখন প্ৰদেশৰ মানুহক ক'ব পাৰে এয়া আচলতে আমাৰ কল্পনাৰ অগোচৰ আছিল এগৰাকী সাংসদ হৈ